কাছাৰৰ বৰখলা জৰাইলতলাত নৃশংস ঘটনা সংঘটিত হৈছে। মোবাইলত গেম খেলাৰ বাবে হত্যাৰ বলি হ'ল এটি 13 বছৰীয়া কিশোৰ। প্ৰতিবেশী দীপক নাথৰ বিৰুদ্ধে উঠিছে হত্যাৰ অভিযোগ। দীপক নাথৰ ঘৰত বহি গেম খেলি আছিল পান্না নাথ নামৰ কিশোৰজনে। গেম খেলাত বাধা দিয়াৰ বাবে দুয়োৰে মাজত সৃষ্টি হৈছিল তৰ্কৰ। খেদি খেদি কিশোৰজনক প্ৰহাৰৰ অভিযোগ উত্থাপন কৰিছে প্ৰতিবেশীয়ে। দীপক নাথৰ বিৰুদ্ধে আক্ৰমণত আহত কিশোৰজন বৰখলা হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল। উল্লেখযোগ্য যে শিলচৰ মেডিকেল হাস্পাতালত মৃত্যু হয় কিশোৰজনৰ। ঘটনাৰ সন্দৰ্ভত বৰখলা আৰক্ষী চকীত গোচৰ ৰুজু কৰিছে। ইতিমধ্যে অভিভাৱকে নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে, এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে কাছাৰৰ বৰখলাত মোবাইলত গেম খেলি থকাৰ বাবে এগৰাকী কিশোৰক মৰিয়াই মৰিয়াই হত্যা কৰিছে প্ৰতিবেশীয়ে। আৰু পিতৃৰ এজাহাৰৰ ভিত্তিতে বৰখলা আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। খেদি খেদি প্ৰহাৰ কৰা হৈছিল এই কিশোৰগৰাকীক, যাৰ বাবে পান্না নাথ নামৰ এই কিশোৰগৰাকীৰ মৃত্যু হৈছে। 13 বছৰ আছিল এই কিশোৰগৰাকীৰ। কাছাৰৰ বৰখলা জৰাইলতলাত এই নৃশংস ঘটনাটো সংঘটিত হৈছে। মোবাইলত গেম খেলাৰ বাবে হত্যাৰ বলি হ'ল এটি 13 বছৰীয়া কিশোৰ। প্ৰতিবেশী দীপক নাথৰ বিৰুদ্ধে উঠিছে হত্যাৰ অভিযোগ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।